সকলোকে নমস্কাৰ লগতে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আজিৰ ভিডিঅটো মই শেয়াৰ কৰিবলৈ লৈছো ওয়েডিং গেষ্ট মেকআপ বা পাৰ্টি মেকআপ লুক ক'ব পাৰি আৰু এতিয়া মই লগাইছো প্ৰাইমাৰ টোনাৰ ময়শ্চাৰাইজাৰ মই আগতে কৰি লৈছো প্ৰাইমাৰ লগোৱাটো খুবেই দৰকাৰ বিশেষকৈ যিসকলৰ প'ৰ্ছ বেছিকৈ আছে এতিয়া মই চকুৰ পটাত লগাম কনচিলাৰ গোটেই চকুৰ পটাত মই কনচিলাৰে কভাৰ কৰি লৈছো এতিয়া ৰস পাউডাৰেৰে সৰু ব্লেন্ডাৰৰ সহায়ত মই কনচিলাৰটো লক কৰিম আৰু এয়া মই লাইট ব্ৰাউন কালাৰ লৈছো আইলিডত লাহে লাহে মই এনেদৰে ব্ৰাছেৰে ব্লেন্ড কৰিছো সেকেন্ড কালাৰটো লৈছো মই ওয়াইন কালাৰ আৰু আউটাৰ কৰ্নাৰত মই এনেদৰে প্ৰথমে ডেপ ডেপ কৰিছো তাৰ পাছত ব্লেন্ড কৰি লৈছো নেক্সট কালাৰটো লৈছো মই লাইট পিংক শিমাৰ আইলিডৰ লগতে মই ইনাৰ কৰ্নাৰটো লগাইছো আৰু মই ব্ৰাছ ব্যৱহাৰ কৰা নাই ইয়াত মই আঙুলিৰ সহায়তে লগাইছো এতিয়া লগাইছো মই হাইলাইটাৰ এতিয়া হল আইলাইনাৰৰ কাম বাট মই আইলাইনাৰ নলগাও আইশ্যাডো প্লেটৰে কালাৰ এটা লৈ মই আইলাইনাৰৰ দৰে মোৰ পিম্পলছৰ স্পটবোৰ কভাৰ কৰিবৰ কাৰণে মই কাৰেক্টৰ লগাইছো এতিয়া লগাবলৈ লৈছো মই পেকৰ ফাউণ্ডেশ্যন আৰু মই ব্লেন্ডাৰে এতিয়া ডেপ ডেপ কৈ ব্লেন্ড কৰি লৈছো ফাউণ্ডেশ্যনৰ পিছত এতিয়া মই হাইলাইটাৰ কৰিম আৰু এয়া কনচিলাৰ হয় মেবলিনৰ মই লগাইছো কণ্টুৰ আৰু এয়া ক্ৰিমি বেছ হয় আপোনালোকে কণ্টুৰ পাউডাৰো ইউজ কৰিব পাৰে কিন্তু মই ক্ৰিমিটো বেছি ভাল পাওঁ কাৰণ ক্ৰিমিটোৱে ফেচটোত অকণ গ্লনেছ আনে আৰু ট্ৰান্সলুচেণ্ট পাউডাৰৰ মই এতিয়া অল ওভাৰ ফেচৰ বেছটো লক কৰিম এয়া হ'ল ব্লাছাৰ আৰু চিক বনৰ তলত মই ব্লাছাৰ এনেকৈ লাহে লাহেকৈ ব্লেন্ড কৰি লৈছো এইটো ব্ৰাছ আসলতে কনচিলাৰৰ কাৰণে হয় বাট হাইলাইটাৰো আপোনালোকে ইউজ কৰিব পাৰে এয়া হোৱাইট পেন্সিল লগাইছো ৱাটাৰ লাইনত হোৱাইট কাজলৰ তলত মই এতিয়া ব্লেক কাজলটো লগাম আৰু এইটো ব্ৰাছেৰে মই এতিয়া কাজলটো ব্লেন্ড কৰি লৈছো কাজল ব্লেন্ডৰ ওপৰতে মই এই কালাৰটো লগাম আৰু এতিয়া লগাই আছো মই মাস্কাৰা আপাৰ আইলাছেছৰ লগতে মই লৱাৰ আইলাছেছটো লগাইছো এয়া কালাৰটো হ'ল লাইট পিংক আৰু মেট হয় লিপষ্টিক লগোৱা হোৱাৰ পিছত মই এতিয়া লগাম মেকআপ ফিক্সাৰ আৰু এয়া সুইচ বিউটিৰ হয় এতিয়া মেকআপ হৈ গ'ল কমপ্লিট আৰু মেকআপটো কেনেকুৱা পাইছে আপোনালোকে প্লিজ কমেন্ট সেকশনত জনাব আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আগন্তুক আকৌ মেকআপৰ ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে প্লিজ সাপোৰ্ট কৰিব ভিডিঅ'টো শেষলৈ থকাৰ কাৰণে সকলোকে ধন্যবাদ